টকিঅ'ৰ পিছত পেৰিছ অলিম্পিকত ইতিহাস ৰচিবলৈ সাজু অসমকন্যা লাভলিনা বৰগোহাঁই আজি মহিলাৰ পক্ষৰ কেজি শাখাৰ কোৱাৰ্টাৰ ফাইনেলত চীনৰ প্ৰতিদ্বন্দ্বীৰ বিৰুদ্ধে যুঁজ দিব। বজ্ৰকন্যা লাভলিনাই কোৱাৰ্টাৰ ফাইনেলত জয় হলে লাভলিনাৰ পদক নিশ্চিত। অসমকন্যা লাভলিনাক লৈ আশাবাদী সমগ্ৰ দেশবাসী। পেৰিছ অলিম্পিকত আজি ভাৰতৰ ছুপাৰ ছানডে। পুৰুষৰ বেডমিণ্টনৰ ছেমি ফাইনেলত খেলিব ভাৰতীয় শ্বাটলাৰ লক্ষ্য সেনে। প্ৰথমগৰাকী ভাৰতীয় পুৰুষ শ্বাটলাৰ হিচাপে ছেমি ফাইনেলত লক্ষ্য সেন। ভাৰতীয় পুৰুষৰ হকী দলৰো আজি কোৱাৰ্টাৰ ফাইনেল। গোৱালপাৰাৰ মাটিয়া বানৰ সংহাৰী ৰু মেঘালয়ৰ পৰা নামি অহা পানী উটুৱাই নিলে নন্দেশ্বৰ দৰংগিৰি সংযোগী পকী ৰাজপথ। মেঘালয়ৰ বাঢ়নী পানীয়ে দুধ নৈত ছিগিলে মথাউৰি। বালিয়ে পুতি পেলালে শ শ বিঘা খেতিপথাৰ। বান বিভীষিকাৰ পিছতে ৰাইজৰ মাজত হাহাকাৰ। গুৱাহাটীত আজি বিৰোধী ঐক্য মঞ্চৰ বৈঠক। বিৰোধী ঐক্য মঞ্চৰ বৈঠকৰ পূৰ্বে নতুন আঞ্চলিক মৰ্চা গঠন। চাৰি বিৰোধী আঞ্চলিক দলৰ ছেপ্টেম্বৰত গুৱাহাটীত অনুষ্ঠিত হ'ব নৱগঠিত অসম আঞ্চলিক মৰ্চাৰ ৰাজনৈতিক অভিৱৰ্তন। চাৰিগৰাকী সদস্য আৰু এগৰাকী সমন্বয়কাৰীৰে আহ্বায়ক কমিটি গঠন। উমৰাংচোৰ চিমেণ্ট ফেক্টৰীত ভয়ংকৰ ঘটনা। প্লাণ্টত কাম কৰি থকা অৱস্থাতে ক্ৰেইন ভাঙি আহত কেইবাগৰাকীও শ্ৰমিক। গুৰুতৰভাৱে আহত পাঁচজন শ্ৰমিকক হোজাই হাম হাস্পতালত ভৰ্তি। চিমেণ্ট ফেক্টৰীত সহস্ৰাধিক শ্ৰমিক কাম কৰি থকাৰ অৱস্থাতে ঘটিছে অঘটন। জামাতি ইছলামীক নিষিদ্ধ কৰাৰ পিছতে পুনৰ অগ্নিগৰ্ভা চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশ। শেহতীয়া প্ৰতিবাদী হিংসা নিহতৰ পৰিয়ালৰ ন্যায়ৰ দাবীত ঢাকাকে ধৰি কেইবাখনো জিলাত বিক্ষোভ কাৰ্যসূচী। প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ পদত্যাগৰ দাবীৰে বিশাল প্ৰতিবাদী ৰেলী। প্ৰতিবাদকাৰী আৰক্ষীৰ সংঘৰ্ষত ছগৰাকী লোক নিহত, আহত দুই শতাধিক। মহানগৰীৰ অসম মেঘালয় সীমান্তৱৰ্তী বৰপথাৰত খাচী দুৰ্বৃত্তৰ সন্ত্ৰাস। অসমৰ ভূমিত থকা এটা পৰিয়ালৰ বাসগৃহত আক্ৰমণ খাচী দুৰ্বৃত্তৰ। মেঘালয়ৰ মহিলাৰ সন্মুখত অসহায় পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে যোৱা বৈশিষ্ট্য আৰক্ষীৰ বৰপথাৰৰ বিবাদিত অঞ্চলক লৈ শংকিত অসমৰ সীমান্তৱৰ্তী জনতা। বিহুৰ পিছতে ঝুমুৰ নৃত্যক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ প্ৰয়াস। ৰাজ্য চৰকাৰৰ ঝুমুৰ নৃত্যৰে বিশ্ব অভিলেখ গঢ়াৰ লক্ষ্যৰে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত চলিছে অনুশীলন। সাজন নায়কৰ নেতৃত্বত দুই শতাধিক নৃত্যশিল্পীৰ ঝুমুৰ অনুশীলন। নৱেম্বৰত 800খন চাহ বাগিচাৰ 8 সহস্ৰাধিক ঝুমুৰ নৃত্যশিল্পীয়ে অংশ ল'ব বিশ্ব ৰেকৰ্ডৰ অনুষ্ঠানত। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক বিশ্বমানৰ পৰ্যটন ক্ষেত্ৰৰূপে গঢ় দিয়াৰ লক্ষ্য অসম চৰকাৰৰ। কাজিৰঙাক লৈ জনতা ভৱনত টাটা গ্ৰুপৰ সৈতে ৰাজ্য চৰকাৰৰ চুক্তি স্বাক্ষৰ। হাতীখুলি চাহ বাগিচাত নিৰ্মাণ হ'ব আন্তঃৰাষ্ট্ৰীয় পৰ্যটন সুবিধা সম্পন্ন পঞ্চতাৰকা হোটেল। অসম চৰকাৰ আৰু টাটা গ্ৰুপে ব্যয় কৰিব 300 কোটি টকা। ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি পঢ়িব অসম।